नमस्कार बंधु सकल वेलकम बैक टू चैनल आपनलोके साय आसे नॉलेज इज वर्चू बंधु सकल आमी कालिर भिडियोत आहोम राज्यर ऊपर आलोचना करिसिलु आपनलोके जदि हे भिडियोटो सुवा नाय तेनहले आई बटनत लिंक थाकिबो आरो डिस्क्रिप्शनत लिंक दि दिम आपनलोके हे भिडियोटो निश्चितभावे साबो आजिर भिडियोत आमी आहोम राज्यर ऊपर आलोचना करिम एतु पार्ट 2 होय तो बोलो पलम नकराके आमी भिडियोटो आरम्भ करू सब प्रथम प्रश्नटिए कइसे आहोम सकलर भाषात अहोमर नाम कि आसिल आहोम सकलर भाषात अहोमर नाम आसिल कि मुंग दुनदुन खाम आहोम सकलर जितु टाइ आहोम भाषा आसे हे भाषात अहोमर नाम मुंग दुनदुन खाम कुन आहोम कोरिये महंत सकलर बलिर तेजेरे प्रजा सकलर कपालत फुट दिसिल आहोम कोरि फुलेश्वरी अर्थात फुलेश्वरी कोरिये कि करिसिल महंत सकलर बलिर तेजेरे प्रजा सकलर कपालत फुट दिसिल एतु गुरुत्वपूर्ण हय कारण कि साउ राजा शिवहिंखर पत्नी आसिल कुन फुलेश्वरी कुँवरी और शिवसिंह और फुलेश्वरी कुँवर शासनकाल आहोम सकलर राज्य विशेषक जी वैष्णव धर्म आसे वैष्णव धर्म राजधर्म हो उठी किंतु राजा शिवसिंह फुलेश्वरी कुँवरी विशेषक कि आसिल शाक्तधर्मी आसिल हे वैष्णव धर्म ठाईत शाक्तधर्मक विचारिसिल राजधर्म हिसाबे प्रतिष्ठा करिब विचारिसिल हे एक काम करिसिल गतिके फुलेश्वरी कुँवरिये महंत सकलर बलिर तेजेरे प्रजा साधारणर कपालत फुट दिसिल मनत राखिब आलाबई युद्ध केतिया संघटित होइसिल आलाबई युद्ध संघटित होइसिल 1669 ख्रीष्टाब्दत कि होइसिल इतिहास प्रसिद्ध आलाबई युद्ध संघटित होइसिल एई युद्ध कार माजत होइसिल आहोम आरो मुगलर माजत होइसिल आरो आहोमर राजा जिजन आसिल तेउ कोन आसिल चक्रध सिंह मनत राखिब चक्रध सिंह आसिल आहोमर राजा आरो ए चक्रध सिंहर इच्छा आसिल जे आलाबई युद्धटो होक किन्तु हे समयत आहोमर जिगराकी सेनापति तेउ आसिल लासित बरफुकन लासित बरफुकनर कोनो इच्छा नासिल आलाबई युद्धटो संघटित हुआटो हे लासित बरफुकनर अनिच्छा सत्वेओ कारण तेउ राजार विपक्षे जाब नोवारे चक्रध सिंहर विपक्षे लासित बरफुकन जाब नोवारे हे लासित बरफुकनर अनिच्छा सत्वेओ जितु आलाबई युद्ध हे युद्ध संघटित हल आरो एके दिनर भितरत मोर 10,000 जी आमार अहोमिया सैन्यय आलाबई युद्ध मृत्युबरण करिबलगिया होइसिल आरो ए युद्धर पिछते जिगराकी राजा चक्रध सिंह तेउ जथेष्ट माने दुखित होइसिल आरो जार फलत तेउ कि होइसिल आलाबई युद्ध आरो पिछते तेउ मृत्युबरण होइसिल শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোম ৰজা কোন আছিল শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোম ৰজা আছিল উদয়াদিত্য সিংহ এইটো যথেষ্ট গুৰুত্বপূৰ্ণ পৰীক্ষাত এই প্ৰশ্নটো অহাৰ সম্ভাৱনা যথেষ্ট বেছি আছে শৰাইঘাট যুদ্ধৰ সময়ত আহোমৰ যিগৰাকী ৰজা তেওঁ আছিল উদয়াদিত্য সিংহ আৰু শৰাইঘাটৰ যুদ্ধ কেতিয়া হৈছিল 1671ত শৰাইঘাটৰ যুদ্ধ হৈছিল আহোম আৰু মোগলৰ মাজত হৈছিল आहोमर जिगराकी सेनापति तेउ आसिल लासित बरफुकन आरो मुगल सेनापति आसिल रामसिंह मुगलर जि सम्राट औरंगजेब औरंगजेबे रामसिंहक अहोम आक्रमण करिबोलै पठाइसिल आरो एइ युद्धत आहोम सेनापति बा आहोम सकलर लगत मुगल परास्त होइसिल आरो परास्त होइ तेलुके पलाइ जाबोलै बाध्य होइसिल तार पिसर प्रश्नटिए कइसे इतिहास प्रसिद्ध इटाखुलिर युद्ध केतिया होइसिल इतिहास प्रसिद्ध इटाखुलिर युद्ध होइसिल 1682 सनत 1682 सनत मनत राखिबो 1682 सनत इतिहास प्रसिद्ध इटाखुलिर युद्ध होइसिल आरो एइ युद्धर समयत आहोम राजा कुन आसिल आहोम राजा आसिल गदाधर सिंह आरो जे सेनापति एइ सेनापति आसिल मनसुर खा मनसुर खाय इटाखुलिर युद्धत परास्त होइसिल आरो तो पलाय जाबोले बाध्य होइसिल गतिके एखिनि आपनलोके मनत राखिबो आलाबई युद्ध 1669 শৰাইঘাটৰ যুদ্ধ 1671 আৰু ইতিহাস প্ৰসিদ্ধ যি ইটাখুলিৰ যুদ্ধ 1682 গতিকে চনখিনি অলপ গুৰুত্ব সহকাৰে মনত ৰাখিবলৈ যত্ন কৰিব ইয়াৰ পিছৰ প্ৰশ্ন যেটো হেতুৱে কৈছে মিৰ্জুমলাই অসম আক্ৰমণ কৰিবলৈ অহা সময়ত তেওঁৰ লগত অহা ঐতিহাসিক গৰাকী কোন আছিল মিৰ্জুমলাই কি কৈছিল জয়ধ সিংহৰ শাসনকালত যেতিয়া মিৰ্জুমলাই আমাৰ অসম আক্ৰমণ কৰিছিল সেই সময়ত মিৰ্জুমলাৰ লগত এগৰাকী ঐতিহাসিক আহিছিল তেওঁৰ নাম কি আছিল শিহাবুদ্দিন তালিছ যথেষ্ট গুৰুত্বপূৰ্ণ এইটো শিহাবুদ্দিন তালিছ মিৰ্জুমলাৰ লগত অহা ঐতিহাসিক আছিল আৰু শিহাবুদ্দিন তালিছে অসমৰ বিষয়ে এখনি টুকা লিখি থৈ গৈছে যিটো অসমৰ বিষয়ত এক গুৰুত্বপূৰ্ণ এটা সমল হয় সেইটো হৈছে কি ফাথিয়া ই ইব্ৰিয়া মনত ৰাখিব ফাথিয়া ই ইব্ৰিয়া নামৰ এখনি টুকা তেওঁ লিখি থৈ গৈছে অসমৰ বিষয়ে তাৰপিছত কৈছে কোন আহোম ৰজাৰ দিনৰ পৰা অসমীয়া ভাষাত বুৰঞ্জী লিখা হৈছিল
আহোম রজা প্ৰতাপ সিংহৰ দিনৰ পৰা অসমীয়া ভাষাত বুৰঞ্জী লিখা আৰম্ভ হৈছিল। কাৰণ ইয়াৰ পূৰ্বতে বুৰঞ্জী কেৱল টাই আহোম ভাষাতে লিখা হৈছিল, কিন্তু প্ৰতাপ সিংহৰ দিনৰ পৰা অসমীয়া ভাষাতো বুৰঞ্জী লিখা আৰম্ভ হৈছিল। অসমত শালি ধানৰ খেতি প্ৰৱৰ্তন কোনে কৰিছিল? অসমত শালি ধানৰ খেতিৰ প্ৰৱৰ্তন আহোমসকলেই কৰিছিল। প্ৰশ্ন থাকিব যে আহোমসকলে, কোচসকলে, বাৰভূঞাসকলে, তেনেকুৱা অপশ্যন দিয়া থাকিব। শুদ্ধ উত্তৰটো কি হ'ব? অসমত আহোমসকলে শালি ধানৰ খেতি প্ৰৱৰ্তন কৰিছিল। বামুনী কোঁৱৰৰ আন এটা নাম কি? বামুনী কোঁৱৰৰ আন এটা নাম হৈছে চুডাংফা। মনত ৰাখিব, চুডাংফা বামুনী কোঁৱৰৰ আন এটা নাম। আৰু তেওঁক বামুনী কোঁৱৰ এইটো কাৰণেই কোৱা হয় কাৰণ ব্ৰাহ্মণ পৰিয়াল এটাত তেওঁ ডাঙৰ দীঘল হৈছিল। মূলা গাভৰুৰ স্বামীৰ নাম কি? মূলা গাভৰুৰ স্বামীৰ নাম হৈছে ফ্ৰাচেংমুং বৰগোহাঁই। ফ্ৰাচেংমুং বৰগোহাঁই মূলা গাভৰুৰ স্বামীৰ নাম। চুহুংমুং বা দিহিঙীয়া ৰজাৰ শাসনকালত কি হৈছিল? তুৰ্বকে যেতিয়া আমাৰ অসম আক্ৰমণ কৰিছিল, সেই আক্ৰমণত তুৰ্বকৰ লগত যুঁজত কি হৈছিল? ফ্ৰাচেংমুং বৰগোহাঁয়ে মৃত্যুবৰণ কৰিছিল। সেয়েহে নিজৰ স্বামীৰ মৃত্যুৰ প্ৰতিশোধ ল'বলৈ মূলা গাভৰুৱে কি কৰিছিল? তুৰ্বকৰ বিৰুদ্ধে যুদ্ধ কৰিছিল, যুদ্ধ কৰি নিজে মৃত্যুবৰণ কৰিছিল আৰু অৱশেষত তুৰ্বকেও যুদ্ধত পৰাজয় বৰণ কৰিবলগীয়া হৈছিল। গতিকে পৰীক্ষাত আন এটা প্ৰশ্ন ইয়াৰ পৰা আহিব পাৰে যে কোনগৰাকী আহোম মহিলাই তুৰ্বকৰ বিৰুদ্ধে যুঁজ কৰিছিল? তেখেত কোন আছিল? মূলা গাভৰু। কিমান চনত জয়সাগৰ পুখুৰীটো খন্দোৱা হৈছিল? জয়সাগৰ পুখুৰীটো 1697 খ্ৰীষ্টাব্দত খন্দোৱা হৈছিল। 1697 খ্ৰীষ্টাব্দত, 1697 খ্ৰীষ্টাব্দত জয়সাগৰ পুখুৰীটো খন্দোৱা হৈছিল। জয়সাগৰ পুখুৰীটো কোনে খন্দোৱাইছিল? জয়সাগৰ পুখুৰীটো ৰুদ্ৰসিংহই খন্দাইছিল। আহোমৰ যিগৰাকী শ্ৰেষ্ঠ ৰজা ৰুদ্ৰসিংহ, তেখেতে তেওঁৰ নিজৰ মাতৃ জয়মতীৰ স্মৃতিত জয়সাগৰ পুখুৰীটো খন্দোৱাইছিল আৰু জয়সাগৰ পুখুৰীৰ পাৰতেই জয়দৌল নিৰ্মাণ কৰিছিল। এটা প্ৰশ্ন আপোনালোকলৈ, যে আহোম প্ৰথা অনুসৰি হোৱা যি বিবাহ, সেই বিবাহক কি বুলি কোৱা হয়? এই প্ৰশ্নটোৰ উত্তৰ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে, যদি প্ৰয়োজনীয় অনুভৱ কৰিছে, তেনেহ'লে এটা লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ মনোবল বৃদ্ধি কৰিব। ধন্যবাদ।